চৰ্বিৰ বিভিন্ন প্ৰকাৰৰ ওপৰত স্পোকেন টিউটৰিয়েললৈ আপোনাক স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম চৰ্বিৰ শ্ৰেণী বিভাজন, চৰ্বিৰ ভূমিকা আৰু ইয়াৰ খাদ্যৰ উৎস। চৰ্বি হৈছে প্ৰয়োজনীয় মুখ্য পুষ্টিদ্ৰব্য। ইহঁতক লিপিড বুলিও কোৱা হয়। খাদ্যৰ পৰা পোৱা চৰ্বিক দুটা ভাগত ভাগ কৰা হয়: দৃশ্যমান আৰু অদৃশ্যমান চৰ্বি। দৃশ্যমান চৰ্বিবোৰহে আমি দেখা পাওঁ। তেল, মাখন আৰু ঘিউ হৈছে ইয়াৰ কেইটামান উদাহৰণ। অদৃশ্যমান চৰ্বি হ'ল সেইবোৰ যিবোৰ আমি দেখা নাপাওঁ। এই চৰ্বিবোৰ প্ৰাকৃতিকভাৱে খাদ্যত থাকে, যেনে বাদাম, বীজ, কণী, গাখীৰ, মাংস আৰু মাছ আদি খাদ্যত। চৰ্বিক ইয়াৰ ভৌতিক আকাৰ অনুসৰি দুটা ভাগত ভাগ কৰা হয়: গোটা চৰ্বি আৰু তৰল চৰ্বি। ঘিউ, মাখন আৰু বনস্পতি হৈছে গোটা চৰ্বিৰ উদাহৰণ। ৰন্ধন তেল যেনে সূৰ্যমুখী তেল, বাদামৰ তেল আদি তৰল চৰ্বিৰ উদাহৰণ। আহক এতিয়া বুজি লওঁ যে চৰ্বি কিহৰ পৰা গঠিত হয়। চৰ্বিৰ নিৰ্মাণ খণ্ড হ'ল ফেটি এচিড। ইহঁত মূলতঃ কাৰ্বন এটমৰ সৰল শৃংখলেৰে গঠিত। ইহঁত ইটোৱে সিটোৰ লগত আৰু হাইড্ৰজেন এটমৰ লগত সংযুক্ত হৈ থাকে। ফেটি এচিড শৃংখলটোৰ দুটা মূৰ থাকে, এটা কাৰ্বক্সিলিক মূৰ আৰু আনটো মিথাইল মূৰ। আমাৰ খাদ্যাভ্যাসত ফেটি এচিডৰ মূল উৎস ট্ৰাইগ্লিচাৰাইডৰ ৰূপত থাকে। ট্ৰাইগ্লিচাৰাইড হৈছে আমাৰ শৰীৰত চৰ্বিৰ মূল সংৰক্ষণ ৰূপ। ট্ৰাইগ্লিচাৰাইডৰ গঠনত এটা গ্লিচাৰল তিনিটা ফেটি এচিডৰ শৃংখলৰ লগত সংযুক্ত হৈ থাকে। ফেটি এচিড শৃংখলবোৰ কাৰ্বনৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি শ্ৰেণীবিভাজন কৰা হয়। শ্বৰ্ট চেইন ফেটি এচিডত 2ৰ পৰা 5টা কাৰ্বন থাকে। মিডিয়াম চেইন ফেটি এচিডত 6ৰ পৰা 12টা কাৰ্বন থাকে। লং চেইন ফেটি এচিডত 13 বা তাতকৈ অধিক কাৰ্বন থাকে। আমি আগলৈ এইবোৰ প্ৰত্যেকৰে বিষয়ে অধিক জানিব পাৰিম। শ্বৰ্ট চেইন ফেটি এচিড আমাৰ শৰীৰে উৎপন্ন কৰে। এচিটেট, প্ৰপিঅনেট আৰু বুটাইৰেট হৈছে কিছুমান শ্বৰ্ট চেইন ফেটি এচিড। এইবোৰ বৃহদান্ত্ৰত থকা বেক্টেৰিয়াৰ দ্বাৰা উৎপন্ন হয়। আমাৰ অন্তত বেক্টেৰিয়াই হজম নোহোৱা আঁহক কিম্বন কৰে। কিম্বন প্ৰক্ৰিয়াৰ ফলত শ্বৰ্ট চেইন ফেটি এচিড উৎপন্ন হয়। কেইবাটাও কিম্বন কৰা খাদ্য শ্বৰ্ট চেইন ফেটি এচিডৰে সমৃদ্ধ, যেনে পনীৰ, মাখন, আচাৰ, দৈৰ ঘোল বা লচ্চি, ছয়া চচ, ভিনেগাৰ। এই ফেটি এচিডবোৰে অন্ত্ৰ সুস্থ কৰি ৰাখে। এইবোৰে অন্ত্ৰত ভেঁকুৰৰ সংক্ৰমণৰ সম্ভাৱনা হ্ৰাস কৰে। শ্বৰ্ট চেইন ফেটি এচিডে যকৃতত চৰ্বিৰ পৰিমাণ হ্ৰাস কৰে। ইয়াৰ উপৰিও ইহঁতে কেঞ্চাৰ ৰোগৰ সম্ভাৱনা কম কৰে আৰু ইনচুলিনৰ কাৰ্যক্ষমতা বৃদ্ধি কৰে। উপবাসৰ সময়ত শৰীৰত এই ফেটি এচিডৰ মাত্ৰা বৃদ্ধি পায়। ই তেতিয়াও বৃদ্ধি পায় যেতিয়া কোনো ব্যক্তিয়ে কম কাৰ্বহাইড্ৰেটযুক্ত খাদ্য গ্ৰহণ কৰে। আন প্ৰকাৰৰ ফেটি এচিড হ'ল মিডিয়াম চেইন ফেটি এচিড। ইহঁতক MCT বুলি কোৱা হয়। লৰিক এচিড আৰু কেপ্ৰিক এচিড হৈছে মিডিয়াম চেইন ফেটি এচিডৰ উদাহৰণ। মিডিয়াম চেইন ফেটি এচিড কিছুমান খাদ্যত প্ৰাকৃতিকভাৱে থাকে। উদাহৰণস্বৰূপে নাৰিকল তেল, মানুহৰ মাতৃদুগ্ধ আৰু দুগ্ধজাত সামগ্ৰী। ইহঁতৰ শৃংখলৰ দৈৰ্ঘ্য কম হোৱাৰ বাবে MCT খৰকৈ ভাঙি যায় আৰু শোষিত হয়। ইহঁত কাৰ্যক্ষমভাৱে শক্তিলৈ পৰিণত হয় আৰু শৰীৰ দ্বাৰা ব্যৱহাৰ কৰা হয়। MCT যকৃত বিকাৰগ্ৰস্ত লোকৰ বাবেও উপযোগী। ইয়াৰ জীৱাণুনাশক গুণ আছে। ইয়াৰ পিছত আমি লং চেইন ফেটি এচিডৰ বিষয়ে শিকিম। অলেইক এচিড, পালমিটিক এচিড আৰু EPA ইয়াৰ কিছুমান উদাহৰণ। লিনোলেইক, DHA আৰু ষ্টেয়াৰিক এচিডো লং চেইন ফেটি এচিড।
ইয়াক কণী, মাছ, কোকো, পিচ আৰু হেলাই আদি কিছুমান খাদ্যত পোৱা যায়। পাম তেল, বাদামৰ তেল আৰু দুগ্ধ চৰ্বিটো এই ফেটি এচিড থাকে। ফেটি এচিডৰ পৰৱৰ্তী শ্ৰেণী বিভাজন চাওঁ আহক। বণ্ডৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি ফেটি এচিডক দুটা ভাগত ভাগ কৰা হয়। ই হৈছে স্যাচুৰেটেড আৰু আনস্যাচুৰেটেড ফেটি এচিড। এতিয়া মই আপোনালোকক স্যাচুৰেটেড ফেটি এচিডৰ বিষয়ে ক'ম। স্যাচুৰেটেড ফেটি এচিডত দুটা কাৰ্বন এটমৰ মাজত মাত্ৰ এটা বণ্ড থাকে। এইবোৰ সংহত আকাৰত টানকৈ একেলগে থোপ খাই থাকে। ফলস্বৰূপে সাধাৰণ উষ্ণতাত ইহঁত বেছিভাগেই গোট মাৰি থাকে। এইবোৰৰ কোনো ধৰণৰ দ্বিবান্ধনি নাথাকে আৰু উচ্চ উষ্ণতাত ৰন্ধা সময়ত সুস্থিৰ হৈ থাকে। এইবোৰৰ ৰাসায়নিক পৰিৱৰ্তন সহজে নহয়। এইদৰে ক্ষতিকাৰক ৰাসায়নিক পদাৰ্থৰ নিঃসৰণো কম হয়। নাৰিকল তেল আৰু পাম তেল এনে তেলৰ উদাহৰণ যি স্যাচুৰেটেড ফেটেৰে সমৃদ্ধ। গাখীৰ আৰু অন্যান্য দুগ্ধজাত সামগ্ৰীতো স্যাচুৰেটেড ফেট থাকে, যেনে মাখন, ঘিউ, ক্ৰীম, পনীৰ। স্যাচুৰেটেড ফেট কণী, মাংস আৰু হাঁহ কুকুৰাতো উপলব্ধ। আনস্যাচুৰেটেড ফেটি এচিডত দুটা কাৰ্বন এটমৰ মাজত এটা বা তাতকৈ অধিক ডাবল বণ্ড থাকে। প্ৰতিটো দ্বিবান্ধনি চিছ বা ট্ৰান্স সজ্জাত থাকিব পাৰে। চিছ সজ্জাত দুয়োটা হাইড্ৰজেন শৃংখলৰ একেফালে থাকে। ট্ৰান্স সজ্জাত হাইড্ৰজেনবোৰ শৃংখলটোৰ বিপৰীত ফালে থাকে। চিছ ডাবল বণ্ড ফেটি এচিড শৃংখলত কিংক বা বেণ্ডৰ কাৰণ হয়। ই ফেটি এচিডবোৰ টানকৈ গোট হোৱাত বাধা দিয়ে। সেয়েহে সাধাৰণ উষ্ণতাত ইহঁত তৰল হয়। ডাবল বণ্ডৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি ইহঁতক দুটা প্ৰকাৰত ভাগ কৰা হয়: মনো আনস্যাচুৰেটেড ফেটি এচিড আৰু পলি আনস্যাচুৰেটেড ফেটি এচিড। মনো আনস্যাচুৰেটেড ফেটি এচিডক এম.ইউ.এফ.এ বোলা হয় আৰু ইয়াত এটা ডাবল বণ্ড থাকে। পলি আনস্যাচুৰেটেড ফেটি এচিডক পি.ইউ.এফ.এ বোলা হয় আৰু ইয়াত দুটা বা তাতকৈ অধিক ডাবল বণ্ড থাকে। ডাবল বণ্ডৰ সংখ্যা যিমান অধিক হ'ব, চৰ্বিৰ অস্থিৰতা সিমানেই বেছি হ'ব। ডাবল বণ্ডৰ সংখ্যা যিমান কম হ'ব, উচ্চ উষ্ণতাত চৰ্বি সিমানেই অধিক সুস্থিৰ হ'ব। উচ্চ উষ্ণতা মানে আমাৰ তাৎপৰ্য 100 ডিগ্ৰী চেলছিয়াছৰ ওপৰৰ উষ্ণতা। সেয়েহে ৰন্ধনৰ বাবে পি.ইউ.এফ.এতকৈ এম.ইউ.এফ.এ ভাল। এম.ইউ.এফ.এ অলিভ অইল, তিলৰ তেল আৰু বাদামৰ তেলত থাকে। কাজু, আলমণ্ড আৰু পিষ্টাচিয়াতো এম.ইউ.এফ.এ থাকে। পি.ইউ.এফ.এৰ বাহিৰে বেছিভাগ ফেটি এচিড আমাৰ শৰীৰে তৈয়াৰ কৰে। খাদ্যৰ যোগেদিহে এইবোৰ লাভ কৰিব পাৰি। সেয়েহে ইহঁতক অত্যাৱশ্যকীয় ফেটি এচিড বোলা হয়। ওমেগা-3 আৰু ওমেগা-6 অতি আৱশ্যকীয় পি.ইউ.এফ.এ। আমি এতিয়া ওমেগা-3 ফেটি এচিডৰ বিষয়ে আলোচনা কৰিম। এই ফেটি এচিডৰ মিথাইল মূৰৰ পৰা তৃতীয় কাৰ্বন এটমত ডাবল বণ্ড থাকে। ওমেগা-3 ফেটি এচিডত এ.এল.এ, ই.পি.এ আৰু ডি.এইচ.এ অন্তৰ্ভুক্ত আছে। এ.এল.এক ই.পি.এ আৰু ডি.এইচ.এলৈ ৰূপান্তৰিত কৰিব পাৰি, কিন্তু ৰূপান্তৰণ অতি সীমিত। সেয়েহে খাদ্যৰ জৰিয়তে তিনিওটা প্ৰাপ্ত কৰিব লাগে। আখৰোট, শণৰ গুটি, ৰঙালাও গুটি আৰু ছয়াত এ.এল.এ পোৱা যায়। ইয়াৰ উপৰিও হেলাইৰ তেল, বাগিচাৰ হালিম গুটি আৰু মেথি গুটিত পোৱা যায়। ডি.এইচ.এ আৰু ই.পি.এ মাইক্ৰ'এলগিৰ দ্বাৰা সংশ্লেষিত হয়। যেতিয়া মাছে মাইক্ৰ'এলগি খায়, তেতিয়া ইহঁতৰ কলাত ওমেগা-3 জমা হয়। সেয়েহে মাছ আৰু মাছৰ তেল ই.পি.এ আৰু ডি.এইচ.এৰ ভাল উৎস। আমাৰ শৰীৰত ওমেগা-3 ফেটি এচিডে বহু উপকাৰী ভূমিকা পালন কৰে। এইবোৰ কোষৰ আৱৰণৰ প্ৰধান উপাদান।
ভ্ৰূণৰ বৃদ্ধি, মগজুৰ বিকাশ আৰু বোধাত্মক কাৰ্যৰ বাবে এইবোৰ প্ৰয়োজন। ইয়াৰ উপৰিও ই প্ৰদাহ কমোৱাটো সহায় কৰে। মই এতিয়া আপোনালোকক ওমেগা-6 ফেটি এচিডৰ বিষয়ে ক'ম। ওমেগা-6 মিথাইলমূৰৰ পৰা ষষ্ঠ কাৰ্বন এটমত ডাবল বন্ড থাকে। ওমেগা-6ত লিনলিক এচিড আৰু অৰচিডনিক এচিড অন্তৰ্ভুক্ত। সূৰ্যমুখী বীজ, নাইজাৰ বীজ আৰু তিলত লিনলিক এচিড থাকে। ই বীজৰ তেলতো প্ৰচুৰ মাত্ৰাত থাকে। খাদ্যশস্য আৰু মাহজাতীয় শস্যৰ পৰাও আমি পাওঁ। আনকি কণী, ছাগলীৰ যকৃত আৰু ছাগলীৰ মগজু ভাল উৎস। লিনলিক এচিডক অৰচিডনিক এচিডলৈ ৰূপান্তৰ কৰিব পাৰি। অৰচিডনিক এচিড কেৱল পশুৰ পৰা প্ৰাপ্ত খাদ্যতহে পোৱা যায়। ইয়াৰ মূল উৎস হ'ল মাংস, হাঁহ, কুকুৰা, মাছ আৰু দুগ্ধজাত সামগ্ৰী। মনত ৰাখিব যে আমাৰ শৰীৰত ওমেগা-6 আৰু ওমেগা-3ৰ মাজত ভাৰসাম্য প্ৰয়োজন হয়। অত্যধিক ওমেগা-6 আৰু কম ওমেগা-3 খোৱাটো ক্ষতিকাৰক। বহু গৱেষণাই 4:1 পৰ্যন্তলৈ পৰামৰ্শ দিয়ে। খাদ্যত ওমেগা-6 আৰু ওমেগা-3ৰ আদৰ্শ অনুপাত 1:1 হ'ব লাগে। বৰ্তমানৰ খোৱাৰ পদ্ধতিত পশ্চিমীয়া দেশসমূহত 25:1 পৰ্যন্ত অনুপাত দেখা গৈছে। আনহাতে ভাৰত আৰু অন্য দক্ষিণ এছিয়াৰ দেশসমূহত এই অনুপাত 45:1 পৰ্যন্ত। ইয়াৰ কাৰণ হ'ল প্ৰচেছড আৰু ফ্ৰাইড খাদ্যৰ খোৱা বৃদ্ধি পোৱা। ইয়াৰ কাৰণ ওমেগা-3 সমৃদ্ধ খাদ্য পৰ্যাপ্ত পৰিমাণে সেৱন নকৰাও হয়। ওমেগা-6 আৰু ওমেগা-3ৰ ভাৰসাম্যহীনতাই শৰীৰত প্ৰদাহ বৃদ্ধি কৰে। ইয়াৰ ফলত মেদবহুলতা, হৃদৰোগ আৰু কেন্সাৰ হোৱাৰ সম্ভাৱনা বৃদ্ধি পায়। ৰিফাইণ্ড বীজৰ তেলত প্ৰচুৰ পৰিমাণে ওমেগা-6 থাকে, যিয়ে আমাৰ আন্ত্ৰিক স্বাস্থ্য ক্ষতি কৰে। বীজৰ তেলৰ সলনি আপুনি ঘিউ, মাখন, নাৰিকল তেল ব্যৱহাৰ কৰিব পাৰে। কোল্ড প্ৰেছ পৰম্পৰাগত তেলো ব্যৱহাৰ কৰিব পাৰে, যেনে বাদামৰ তেল, তিলৰ তেল আৰু সৰিয়হৰ তেল। চেচুৰেটেড আৰু আনচেচুৰেটেড ফেটি এচিডৰ উপৰিও আমাৰ ওচৰত ট্ৰান্স ফেটি এচিডো আছে। ট্ৰান্স ফেটি এচিড হৈছে নিৰ্মিত চৰ্বি। ইয়াৰ উৎপাদন উদ্ভিদজাত তেলৰ কৃত্ৰিম হাইড্ৰজেনেশ্যনৰ দ্বাৰা হয়। এই প্ৰক্ৰিয়াত ফেটি এচিডত ডাবল বন্ড চিছৰ পৰা ট্ৰান্সলৈ সলনি হয়, যাৰ ফলত তৰল তেল গোটা ৰূপলৈ ৰূপান্তৰিত হয়। ট্ৰান্স ফেটৰ উদাহৰণ হ'ল বনস্পতি আৰু মাৰ্জাৰিন। ট্ৰান্স ফেট সাধাৰণ উষ্ণতাত গোটা হৈ থাকে। বহু ৰেষ্টুৰেণ্ট আৰু ফাষ্ট-ফুড বিক্ৰয় কেন্দ্ৰত ৰন্ধনৰ বাবে ট্ৰান্স ফেট ব্যৱহাৰ কৰা হয়। এইবোৰ কেক, বিস্কুট, খাৰীৰ দৰে প্ৰক্ৰিয়াকৰণ আৰু বেকড সামগ্ৰীত ব্যৱহাৰ কৰা হয়। এনে আকাংক্ষিত সোৱাদ আৰু গঠন প্ৰাপ্ত কৰিবৰ বাবে কৰা হয়। এইবোৰ সুলভ আৰু বহুদিনলৈকে বৰ্তি থাকে। যেতিয়া এম.ইউ.এফ.এ সমৃদ্ধ তেলৰ পুনৰ ব্যৱহাৰ কৰে, তেতিয়া ট্ৰান্স ফেট উৎপন্ন হয়। তেলখিনি ভাজিবলৈ উষ্ণতা বৃদ্ধি কৰাৰ লগে লগেই ভাঙিবলৈ আৰম্ভ কৰে। বাৰে বাৰে গৰম কৰিলে ইহঁতৰ গঠন চিছৰ পৰা ট্ৰান্সলৈ সলনি হয়। এম.ইউ.এফ.এক ট্ৰান্স ফেটি এচিডলৈ ৰূপান্তৰিত কৰে। ইহঁতক অধিক সময় গৰম কৰিলে বিষাক্ত এলডিহাইড নিৰ্গত হয়। এই চৰ্বিৰ সেৱনে হৃদৰোগ, মেদবহুলতা আৰু ডায়েবেটিছৰ সম্ভাৱনা বৃদ্ধি কৰে। শিশুত দৃষ্টিশক্তি আৰু স্নায়ুতন্ত্ৰ সম্বন্ধীয় বিকাৰ দেখা যায়। ডেনমাৰ্ক, কানাডা, আমেৰিকা আদি দেশত ট্ৰান্স ফেটৰ ব্যৱহাৰ নিষিদ্ধ বা সীমাবদ্ধ কৰা হৈছে। ট্ৰান্স ফেটে আমাৰ শৰীৰক কোনো ধৰণৰ পুষ্টি যোগান নধৰে আৰু ই অপৰিহাৰ্য নহয়। আমাৰ আহাৰত ইয়াক সম্পূৰ্ণৰূপে পৰিহাৰ কৰা উচিত।
সুস্বাস্থ্যৰ বাবে আৱশ্যকীয় ফেটি এচিড সমৃদ্ধ খাদ্য অন্তৰ্ভুক্ত কৰক। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলটোৰ শেষ পালোহি। যোগদান কৰাৰ বাবে ধন্যবাদ।